জীৱন সোঁৱৰণি কবি দেৱেন চন্দ্ৰ খালৈ, প্ৰয়াত মালতী খালৈ। জীয়াৰী দৰং মহাপ্ৰয়াণ মালতী খালৈ, জীৱন সোঁৱৰণি পুৰুষা ব্যক্তি, জীৱনশৈলী ভাতকটীয়া। শান্তি সুখৰ পূজাৰী, জোনাকী আকাশ, ধ্যান ধাৰণা ঘৰ সংসাৰ। জীৱন কৰ্মৰ আধাৰ, স্বাভিমান কৰ্তৃত্বৰ অধিকাৰী। কাম চৰাই ৰঙা ঠোঁট, তাতে দিলে দীঘল ফুট। সৃষ্টিকাৰী নাৰী, এখনি কোমল হিয়া, আশাবাদী উজ্জ্বল ভৱিষ্যত বুলি। অকণি মৰম, অকণি পোহৰ লৈ, সৃষ্টিৰ দুৱাৰ খুলি ভৰি দিলে এখনি নতুন ঘৰত, নতুন ৰূপত। অফুৰন্ত কৰ্মপ্ৰেৰণা, সজাই তোলে ঘৰখন নতুন ৰূপৰেখাত। আলোকিত আলোক, উজ্জ্বলে সুন্দৰ পৰিৱেশ, নতুন পোহৰ লৈ। ফুল বৰ ভাল পায়, পাতিলে ফুলনি ঘৰৰ চৌহদত। সুবাসিত নানা ৰঙৰ ফুল উঠে ফুলি, সৌৰভ বিলাই গোন্ধে আমোল মোল। এটি ল'ৰা, তিনিজনী ছোৱালী, উচ্চ শিক্ষিত সিহঁত। 4টা সন্তানৰ মাক, অনুৰণ সুখৰ অনুভূতি। থৌকি বাথৌ মন, পাতি দিলে সিহঁতৰ বিয়া বাৰু। একোখনি সুখৰ সংসাৰ দেখা পায় পুলকিত অন্তত। যদিও হ'ব পাৰে শিক্ষকৰ পৰিবাৰ, তথাপি কৰে খেতি বাতি। দক্ষ ৰোৱনী, কৃষি কাৰ্যত মতি। পথাৰ কুঁৱনী সেউজীয়া কৃষ্টি, ভঁৰাল চহকী সোণালী সোণ গুটিৰে ভৰে। ঘৰৰ শস্য বঢ়াই, নাথাকিল ৰৈ, কৰিবলগীয়া কাম অৱশিষ্ট হৈ। জনকল্যাণকামী, কাম কৰে জনহিতকৰ, থাকে সমাজৰ লগত মিলি জুলি। জনমুখী সমাজবাদী, মৰম ভৰাখিনি আলুকৈ হিয়া। খা খবৰ লয় বিপদে আপদে, সহায়ৰ হাত আগবঢ়াই পীড়িতলৈ। মানৱ দৰদী, ধনাত্মক দৃষ্টি, গুণ গৰিমাৰ বাবে সকলোৰে শ্ৰদ্ধা। আত্মবিশ্বাস সফলতাৰ ভেটি, জীৱন প্ৰতিষ্ঠাৰ মাপকাঠি। ধন্যবাদ।